कृष्ण हरि ओ हरा कृष्ण शंकर गुरु हरि राम जन्मदस्यत अन्वाय इतरस कार्थेषु अभिज्ञन सुरत तेने ब्रह्म हृदय आदि कवये मुह्यन्ति यत्सुरय तेजवारी मृदं यः विनिमय यत्र त्रिसर्गो ध्यान स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्म प्रजहित कैतवो अत्र परमो निर्मत्सरणं सतं वेद्य वास्तवम् अत्र वस्तु शिवदं तापत्रयो अन्मूलनम् श्री भगवते महामुनिकृत किंबा पराये ईश्वर सद्य हृदि अवरुध्यते यत्र कृतिभिः शुश्रूषुभिः तत्क्षणा निगम कल्पतरुं गलितं फलं सुखमुखे अमृतद्रव समुत्तं पिबत भागवत रसमलयं मुहुर्मुहुः ऋषिका भुवि भावुका मुहुर्मुहुः ऋषिका भुवि भावुका हरि राम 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 कृष्ण कृष्ण श्रीमद् भागवत प्रथम स्कंध मंगलाचरण पद जय जय कृष्ण कृपा मय महेश्वर जार अज्ञा हिरे बहे ब्रह्म हरि मत्स्यकूर्म आदि अवतार जार ईश्वर कृष्ण कुति कुति नमस्कार नमो नमो मधुर रिपु महाहरि अंत्यजुत्तम समस्ते जगत रकजार नाम हेन कृष्ण करू सहस्र
দ্বাদশ স্কন্ধৰ কৃষ্ণৰ চৰণে ভনে কিংকৰ কৃষ্ণৰ। শুনক সংবাদ। প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পৰ্যন্তে কহিলা ৰাজ্যত মুনীন্দ্ৰ মহন্তে সংক্ষেপ কৰিয়া ৰিয়াতাৰ সাৰ শংকৰে ৰচিলা কৃষ্ণ চৰিত্ৰ পয়াৰ 28 সহস্ৰ ঋষি বেদত প্ৰধান বিষ্ণুৰ নৈমিষ ক্ষেত্ৰ মহাপুণ্য স্থান মান্য কৰি সুত কপা তিলাসত্ৰ তথা শৌনক প্ৰমুখে শুনে ভাগৱত কথা। শৌনক বন্দতি শুনা সুত মহামানী পৰম পাতকী কলি পাইলে হেন জানি আৰম্ভিলো যজ্ঞবাসী সহস্ৰ বৎসৰ হুম ধুমে ধূম্ৰবৰ্ণ ভৈল কলেবৰ যিটো কৰ্ম কৰোৱাত নাহিকে বিশ্বাস আপোনাৰ আয়ু কৰিলো ব্যৰ্থে নাশ সম্প্ৰতি তুমি চিন্তি মহাহিত কৰায়ো কপান কৃষ্ণ চৰিত্ৰ অমৃত পৰম ঈশ্বৰ কৃষ্ণ দেৱ নাৰায়ণ তান মহাভক্তিটো শ্ৰৱণ কীৰ্তন ইহাকন জানিয়ান কৰ্ম কৰি মৰু কৈও কৃষ্ণ কথা সুত যেন মতে তৰু ইহাতে সে আমাৰ মিলিল মহাভাগ তুমি হেন মহন্তক পাইলো ভাগ্যে লাগ যত স্বৰ্গ সুখ যিটো মুখ্য সুখ মূল ভকতৰ সংগৰ অল্পকো মুহি তুল আকাশে সঞ্চৰে ৰবি ৰথ যেন বায়ু সূৰ্যৰ লগত হৰৈ জগতৰ আয়ু এক ক্ষণে মানে যিটো শুনৈ কৃষ্ণ কথা তাৰ বিনে আৱৰ জীৱন যাই বৃথা প্ৰেম কৃষ্ণ তৰ প্ৰিয়া আমি কৰো কৰ্ম যত তাতো নানা বিঘ্নি আছে জানিলো এতেকে পিয়ায়ো কৃষ্ণ চৰিত অমৃত শ্ৰৱণ মাত্ৰকে যেন হয় কৃত কৃত্য ৰাম জাগহ যুগ যজ্ঞ কৰি দুখ পাইলো মাত্ৰ
আৱে কহিউক মহা ভাগৱত শাস্ত্ৰ। প্ৰস্তাৱনা। কৃষ্ণ কথাইতো অমৃতটো কৰি স্বাদ শুনুভূত শোক পৰি ক্ষিতৰ যাৰ ঘোঁৰা চলে আতি আকাশৰ পথে সসাগৰা পৃথিৱী জিনিলাহে ৰথে ৰাম জম্বু দ্বীপপতি পৰি ক্ষিত বীৰ তৰুণ কালতে কেনে তেজিলা ৰাম ভৃত্য যেন খাতে পৃথিৱীৰ ৰাজা যত কৃষ্ণ তত ভকত তেন্তে মহাভাগৱত হৰি স্মৰি জিমতে কৰিলা তনু ত্যাগ কহিও তাহানে জন্ম সুত মহাভাগ বিষ্ণু বৈষ্ণৱৰ কিঞ্চিতে কো নাহি ভেদ দুয়ো কথা কৰে পাত কৰ কন্ধ চেদ এতেকে শুনিব আমি কৃষ্ণৰ চৰিত্ৰ ইহে তাৰিবে আৱে দুৰ্ঘোৰ কলিত দেৱৰ দুৰ্লভ সুক মুনি মহাভাগ কিমতে পাইলন্ত পৰীক্ষিতে তাংক লাগ বৈকুণ্ঠৰ শাস্ত্ৰ যিটো বেদান্তৰো তত্ত্ব হাত দিনে কৈলাসীটো মহাভাগৱত কিহেতু ৰাজাক আশী দংখিলে তক্ষকে পাইলা গতি ভাগৱত শ্ৰৱণ মাত্ৰকে পৰ বৃত্তান্ত শুনিবা ইচ্ছা আছে কহিউক সুতৱান কথা শুনো পাছে হেন শুনি সুতে বিনা মন্তয় বনত আমি অকুলীন হেন আছিল মনত তোমাষাৰ প্ৰশ্নে ভৈলো আজি সি পবিত্ৰ শুনা যেন জানা কহু কৃষ্ণৰ চৰিত্ৰ অৱশেষে কথা কোনে কহিবে স্বৰূপে যেন পক্ষী উৰয়প সাৰয়নু ৰূপে সেহি মতে যত মান লয়ে মোৰ মতি বৰ্ণাইব কৃষ্ণৰ লীলা তোমাত প্ৰতি গ্ৰাম্য কথা কথনেম হলিন বাণী তাক শুদ্ধ কৰো কৃষ্ণ কথা কব খানি রাম কৃষ্ণ চৰিত্ৰত মোৰ মহালাভ আছে কীৰ্তনে জাতি অজাতি বাসে বৈকুণ্ঠৰ শাস্ত্ৰ এইটো মহাভাগৱত
চিৰন্তবে কত ৰামজী মতে কৰিলা শাস্ত্ৰ ব্যাসৰ জানে প্ৰথমে হৰি কস্মৰি শুনাব ধানে হৰি ৰাম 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 কৃষ্ণ জয় রাম জয় নারায়ণ জয় কৃষ্ণ জয় জগদ্গুরু শ্রীমন্ত শংকৰ কৃষ্ণ অপরাধ বিনাশন তজুন নারায়ণ জানি নামে পখিলু শৰণে আনগতি নাহিকে মৰণে অপরাধ ক্ষমা করি তুমি দয়াশীল হরি মুখ রক্ষা করি শরণে শ্রীমন্ত শংকৰ হরি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু কৃষ্ণ